Hey guys, welcome to my YouTube channel again. Ajipra to notun onusthan arambho korisu okhomor YouTube or pun prothom barar babe. Hathor khuda hobo randomly lokpa manuhok aru june khuddho tor diye teok eta puraskaro kora hobo. Gotike kolom nokori apnokor babe loi aisu ei video to ahokhoni video to arambho koru. To guys, tin joni swali bohi thaka dekhisu ekeloge. Teolokor osole jao hakor question to khuddho teoloke pare ne noare. Excuse me. তো এটা ইউটিউবৰ কাৰণে ভিডিঅ' শ্বুটিং কৰি আছিলো তে এটা হাতৰ খুদিম আপোনালোকক যে হাতৰটো যদি শুদ্ধ উত্তৰ দিব পাৰে আপোনালোকক এটা গিফ্টটো দিয়া হ'ব হাতৰটো খুদিব পাৰে না আপোনালোক পা চেষ্টা কৰি যাব পাৰে ঠিক আছে অসমীয়া হাতৰ হল হাতৰটো হৈছে পাত আছে ডাল নাই কথা আছে মাত নাই হাতৰটো কি উত্তৰটো একদম সহজ কিন্তু অসমীয়া হাতৰ কোনে ক'ব পাৰিব পাত আছে ডাল নাই কথা আছে মাত নাই উত্তৰটো কি কিতাপ কিতাপ এক্স্যাক্টলি শুদ্ধ উত্তৰ অল দ্য বেষ্ট আপোনালোকক এটা গিফ্ট দিয়া হ'ব গিফ্ট দিয়া এইটো আপোনাক দিলোঁ খুব বেছি ধন্যবাদ দাদা এটা ইউটিউবৰ কাৰণে ভিডিঅ' শ্বুট কৰি আছিলোঁ তো ইয়াতে এটা কুৱেশ্যন সোধা হ'ব আপোনালোকক আৰু কুৱেশ্যনটোৰ যদি শুদ্ধ উত্তৰ দিয়ে আপোনালোকক এটা গিফ্ট দিয়া হ'ব তো হাথৰৰ নিচিনা তো হাথৰটো হ'ল আমি জানো যে আমাৰ অসমীয়াত সাতটা বাৰ আছে সাতটা বাৰৰ বাহিৰেও আমাৰ আৰু এটা বাৰ আছে যিটো আপোনালোকৰ কাৰণে আমাৰ কাৰণে সকলোৰ কাৰণে প্ৰয়োজনীয় সেই বাৰটো কি দুইজনৰ ভিতৰত কোনে ক'ব পাৰিব যেনে দেওবাৰ সোমবাৰ মঙলবাৰ সাতটা বাৰ আৰু এটা বাৰ আছে সেই বাৰটো কি এইটো আচলতে আপোনালোকৰ কাৰণে খুব প্ৰয়োজনীয় নোৱাৰিলে বাৰু মই কৈ দিম নোৱাৰি এক্সকিউজ মেম এটা ইউটিউবৰ ভিডিঅ' শ্বুটিং কৰি থকা হৈছে এইটো ভিডিঅ'টো শ্ব'টো এনেকুৱা এটা হাতৰ সোধা হ'ব আপোনালোকক হাতৰটো যদি শুদ্ধ উত্তৰ দিব পাৰে তেনেহ'লে আপোনালোকে এটা গিফ্ট দিয়া হ'ব সৰু গিফ্ট এটা হাতৰটো সুধিব পাৰোঁ নেকি আপোনালোকক তো হাতৰটো হ'ল কি আমি জানো যে দেওবাৰ সোমবাৰ মঙলবাৰ সাতটা বাৰ আছে আমাৰ সেই সাতটা বাৰৰ বাহিৰেও আমাৰ আৰু এটা বাৰ আছে যিটো আমাৰ কাৰণে অতিকৈ প্ৰয়োজনীয় বাৰটো কি ক'ব পাৰিব নেকি তিনিজনৰ ভিতৰত কোনে ক'ব পাৰিব সাতটা বাৰ আছে আমাৰ সেই সাতটা বাৰৰ বাহিৰেও আমাৰ আৰু এটা বাৰ আছে যিটো আমাৰ কাৰণে খুবেই প্ৰয়োজনীয় সেই বাৰটো কি সেইকেইটাতো আছে সেইকেইটা হৈ গ'ল তাৰ বাহিৰেও বেলেগ এটা বাৰ দাদা আপুনি ক'ব পাৰিবনে দেওবাৰ সোমবাৰ মঙলবাৰ সেইখিনি সেইখিনি গৈছে অহা নাই মনলৈ ইউটিউবৰ কাৰণে ভিডিঅ' শ্বুট কৰি থকা হৈছে ইয়াতে আমি এটা হাতৰ সোধো হাতৰটো যদি শুদ্ধ উত্তৰ দিব পাৰে তেনেহ'লে আপোনাক এটা গিফ্ট কৰা হ'ব আপোনাক সুধিব পাৰোঁ নেকি মই হাতৰটো হৈছে ওপৰত উঠ লাগিলে কি হয় উত্তৰটো কি সেইটোৱে আপোনাক কৈছে নেকি শুদ্ধ উত্তৰটো দিব লাগিব এক্সেক্টলি কংগ্ৰেচুলেশ্যন তো আপুনি এটা গিফ্ট পাইছে আমাৰ ফালৰ পৰা আপোনাৰ ছাবস্ক্ৰাইব কৰি মোৰ চেনেলটো ৰূপম জনক শৰ্মা বুলি আছে থেংক ইউ ভেৰি মাছ থেংক ইউ এক্সকিউজ মি এটা ইউটিউবৰ কাৰণে ভিডিঅ' শ্বুট কৰি থকা হৈছে ইয়াতে এটা আপোনালোকক এটা কুৱেশ্যন সোধা হ'ব লাইক হাতৰ কুৱেশ্যনটো যদি শুদ্ধ উত্তৰ দিব পাৰে তেনেহ'লে এটা গিফ্ট কৰা হ'ব আপোনালোকক সুধিব পাৰোঁ নেকি কুৱেশ্যনটো হৈছে কি গেটত আমি সোমাব নোৱাৰোঁ এক্সেক্টলি শুদ্ধ উত্তৰ আপুনি এটা গিফ্ট আমাৰ পৰা পাইছে গিফ্টটো দিয়া এইটো আপোনাৰ কাৰণে থেংক ইউ ভেৰি মাছ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব ৰূপম জোনাক শৰ্মা বুলি আছে থেংক ইউ মেম ইণ্টাৰভিউ আৰু ব্লগিং কৰা হয় আজিৰ পৰা এটা নতুন অনুষ্ঠান আৰম্ভ কৰিছোঁ কাঠৰ ৰেণ্ডমলি মানুহক কুৱেশ্যন সুধিম কুৱেশ্যনক শুদ্ধ উত্তৰ দিব পাৰিলে আমি এটা গিফ্টটো দিওঁ তাৰমানে তাকে শ্বুট কৰি থকা হৈছে আপোনালোকক দেখাবলৈ বহুত ভাল লাগিলে তো সকলোকে আহক আপোনালোকে কথা পাতক আৰু ভাল ভাল কাম কৰক চবেই আমি এতিয়া যোনে যোনে সহায় কৰে নহয় জানো সুধিম মই কুৱেশ্যনটো দিম তেতিয়াহ'লে সুধিব পাৰোঁ এফালে কেমেৰা লগাওকচোন ফুটবল কেমেৰামেন
ইয়াতে নেহৰু পার্কত এটা ইউটিউবৰ ইউনিয়ন চলি আছে ইয়াতে আহি পালো তেওঁলোকক লগ পাই ভাল লাগিলে বহুত তো তেওঁলোককো এটা কোৱেশ্চন সুধিম যোনে শুদ্ধ দিব পাৰে উত্তৰ দিব পাৰে তেওঁলোককো এটা গিফট দিম আসলে তো শুদ্ধ উত্তৰ প্ৰশ্নটো সুধিব পাৰো না সবকে সুধিব পাৰো পাৰে পাৰে যিকোনো এজনহে শুদ্ধ এজনহে ক'ব পাৰিব কিন্তু ওকে কি গেটত আমি সোমাব নোৱাৰো আপোনালোকে সবে জানে দেখোন আচলতে আমাৰ অসমৰ যিবিলাক যুৱক আছে ইউটিউবাৰ আছে সকলোৱে আচলতে টেলেণ্টেড হয় জানে কুৱেশ্যন ক'বই নোৱাৰে তেওঁলোকে জানেই আচলতে বহুত ভাল কথা আচলতে এনেকৈ আমি অসমখন আগবাঢ়ি লৈ যাব লাগিব নহয় জানো তো ভাল লাগিছে তো ইয়াৰ কাৰণে এজন মানুহক মই এটা গিফ্ট দিম তেওঁ শুদ্ধ উত্তৰ দিছে আৰু কুৱেশ্যন নুসুধো চেনেলটো ছাবস্ক্রাইব কৰিব সবে ৰূপম জোনাক শর্মা ৰূপম জোনাক শর্মা বুলি আছে চেনেলটো তো আপোনালোক সকলোৰে চেনেলৰ নামবিলাকো মোক দিব থেংক ইউ ভেৰি মাছ এক্সকিউজ মি খুড়া আমি এটা ইউটিউবৰ কাৰণে ভিডিঅ' শ্বুট কৰি আছিলোঁ হাথৰ সোধো আমি তো হাথৰটো যদি আপোনালোকে শুদ্ধ উত্তৰ দিব পাৰে তেনেহ'লে আমি এটা গিফ্ট দিম সুধিব পাৰোঁ নেকি আপোনাক কুৱেশ্যনটো হৈছে কি আমি জানো যে অসমীয়াত আমাৰ সাতটা বাৰ আছে দেওবাৰ সোমবাৰ মঙলবাৰ বুধবাৰ বৃহস্পতিবাৰ সাতটা বাৰ আছে তো আৰু এটা এনেকুৱা কি বাৰ আছে যিটো আমাৰ কাৰণে সকলোৰ কাৰণে প্ৰয়োজনীয় কি বাৰ সেই এনচাৰটো কি গম পায় নেকি কৰি আপুনি কওক কি হ'ব পাৰে আপোনালোকৰ কাৰণে বিশেষকৈ প্ৰয়োজনীয় এটা হিন্ট দি দিছোঁ বাৰু বিবাহিত যি কাপোৰ আছে তেওঁলোকৰ কাৰণে খুব বেছি প্ৰয়োজনীয় বাৰ নাই সেইকেইটা বাৰকেইটা নহয় বেলেগ আহকচোন কেইজনমান ল'ৰা বহি আছে তেওঁলোকক এটা কুৱেশ্যন সুধো এক্সকিউজ মি এটা ইউটিউবৰ কাৰণে ভিডিঅ' শ্বুট কৰি আছিলোঁ তো ইয়াতে আপোনালোকক এটা কুৱেশ্যন সোধা হ'ব কুৱেশ্যনটো যদি শুদ্ধ উত্তৰ দিব পাৰে তেনেহ'লে এটা গিফ্ট দিম আপোনালোকক তো কুৱেশ্যনটো সুধিব পাৰোঁ নেকি সুধিব পাৰোঁ তো কুৱেশ্যনটো হৈছে থু লগাই থিয় কৰিলোঁ হেঁচা মাৰি সোমোৱাই দিলোঁ এনচাৰটো কি থু লগাই থিয় কৰিলোঁ হেঁচা মাৰি সোমোৱাই দিলোঁ কি হ'ব পাৰে আমি ব্যৱহাৰ কৰি থকা এটা বস্তু তোমালোকে ভাবা এটা ব্যৱহাৰ কৰি থাকা আমি ব্যৱহাৰ নকৰোঁ আমাৰ ঘৰৰ মাহঁতে ব্যৱহাৰ কৰে বাইদেউহঁতে ব্যৱহাৰ কৰি থাকে কি বস্তুটো যাক আমি থু লগাই থিয় কৰোঁ আৰু হেঁচা মাৰি সোমোৱাই দিওঁ বেজি খুটা একজেক্টলি কংগ্ৰেটছ তো এটা তুমি গিফ্ট পালা আমাৰ পৰা গিফ্ট এটা দিছোঁ তোমাক এইটো লোৱা বহুত বহুত ধন্যবাদ আৰু ৰূপম জোনাক শৰ্মা বুলি আছে চেনেলটো তোমালোকে চবেই ছাবস্ক্ৰাইব কৰিবা চাবা শ্বেয়াৰ কৰিবা হা থেংক ইউ ভেৰি মাছ ভিডিঅ'টো চাই কেনে পালে জনাব আৰু যদি ভাল পালে নিশ্চয়কৈ চেনেলটো ছাবস্ক্ৰাইব শ্বেয়াৰ আৰু লাইক কৰিবলৈ নাপাহৰিব ৰ'ব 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 ক'ত যায় আপোনালোক এটা কুৱেশ্যন সোধা হৈছিলে বহুতকে যে সাতটা বাৰৰ বাহিৰে এনেকুৱা আৰু কি বাৰ আছে অসমীয়া শব্দ সেই বাৰটো কি সেইটো নোৱাৰিলে সেই কুৱেশ্যনটো আপোনালোকলৈ এৰিলোঁ সেই কুৱেশ্যনটো আপোনালোকে কমেণ্টত জনাব শুদ্ধ উত্তৰটো অহা ছিজনত অহা ভিডিঅ'টোত আপোনালোকৰ নামৰ সৈতে ঘোষণা কৰিম লগতে এটা গিফ্টো দিম গতিকে ধন্যবাদ জনালোঁ সকলোকে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ অনুৰোধ জনালোঁ ভাল পালে ছাবস্ক্ৰাইব কৰিব নমস্কাৰ জয় অসম